ফুকন ডাঙৰীয়ানী আৰু আৰক্ষী অধীক্ষক অধীক্ষক সুধাকৰ সিং ডাঙৰীয়াও আমাৰ এই অনুষ্ঠানত উপস্থিত থকাৰ উপৰিও আৰু বহুকেইজন ব্যক্তিক আমি নিমন্ত্ৰণ কৰিছোঁ আৰু সকলোৱে ইতিমধ্যে আহিব বুলি আমাক কথা দিছে। গতিকে সকলোকে মই আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসীক আহ্বান জনাইছোঁ, কাইলৈ ৰাতিপুৱা 7 বজাত হ'ব লগা ধৰ্ম ধ্বজা উত্তোলনৰ সময়ৰ পৰা প্ৰতিটো মুহূৰ্তত আমাৰ ইয়াত উপস্থিত থাকি সহযোগিতা আগবঢ়াব আৰু বিশেষকৈ 18 তাৰিখে ৰাতিপুৱা 11টা বজাত যি উন্মোচন আৰু লোকাৰ্পণ অনুষ্ঠান হ'ব সেইটোত সকলোকে সহযোগিতা কৰাৰ বাবে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ। যে 91 ফুট উচ্চতাৰে নিৰ্মিত এই বাবা ভোলানাথৰ মূৰ্তিটোৱে অকল এই খাৰজাৰাস্থিত 1008 শ্ৰী শ্ৰী দুধনাথ বিগ্ৰহ খাৰজাৰা আশ্ৰমৰ মানমৰ্যদাই নহয়, ই নলবাৰীৰ পৰিধি সীমা নলবাৰীৰ সীমা চেৰাই ৰাজ্যিক তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এক স্থান লাভ কৰিবলৈ সক্ষম হৈছে। এইটো বিশ্বৰ 6ষ্ঠ স্থান পাবলৈ সক্ষম হৈছে আৰু অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ এইটো সৰ্ববৃহৎ বাবা ভোলানাথৰ মূৰ্তি হিচাপে ইতিমধ্যে স্বীকৃতি পাইছে। আৰু সেইকাৰণে আমাৰ এই অনুষ্ঠানটো অহা কাইলৈ ৰাতিপুৱা 7 বজাৰ পৰা ধৰ্মধ্বজা উত্তোলনেৰে ইয়াৰ পূজা পাঠ আৰম্ভ হ'ব। অহা কাইলৈ বাবা ভোলানাথৰ মূৰ্তিত আমি প্ৰাণ প্ৰতিষ্ঠা কৰাৰ কাৰণে আমাৰ এই অঞ্চলৰ বিশিষ্ট সংস্কৃত পণ্ডিত তথা পুৰোহিতসকলক নিমন্ত্ৰণ কৰি আনি পূজা অৰ্চনা কৰা হ'ব। শিৱৰাত্ৰিৰ দিনা আমাৰ এই বাবা ভোলানাথৰ মূৰ্তিটো আমি উন্মোচন কৰিম আৰু উন্মোচন কৰাৰ কাৰণে আমি ইতিমধ্যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ আমাৰ যিটো ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ অসম ক্ষেত্ৰৰ সহপ্ৰচাৰক মাননীয় বশিষ্ঠ বুজৰবৰা ডাঙৰীয়াক নিমন্ত্ৰণ কৰা হৈছে আৰু তেখেতে ইতিমধ্যে আহিব বুলি আমাক কথা দিছে আৰু তেখেতে এই মূৰ্তিটো উন্মোচন কৰাৰ পিছতেই আমাৰ মুকলি সভা হ'ব আৰু এই মুকলি সভাত আমাৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ক্ষেত্ৰ সংঘচালক মাননীয় ডাক্তৰ উমেশ চক্ৰৱৰ্তী ডাঙৰীয়াই লোকাৰ্পণ কৰিব আৰু সেই উন্মোচনী সভাত বিশিষ্ট অতিথি হিচাপে আমাৰ উপস্থিত থাকিব অসম চৰকাৰৰ আন এগৰাকী জ্যেষ্ঠ মন্ত্ৰী মাননীয় ৰঞ্জিত দাস ডাঙৰীয়া আৰু আমি বিশিষ্ট অতিথি হিচাপে এই অনুষ্ঠানটোত নিমন্ত্ৰণ কৰিছোঁ অসম চৰকাৰৰ মাননীয় জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটৰি ডাঙৰীয়া, নলবাৰী সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি তথা ৰঙিয়া বিধানসভা সমষ্টিৰ বিধায়ক ভৱেশ কলিতা ডাঙৰীয়া, মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া, আমাৰ উত্তৰ অসম প্ৰান্তৰ মাননীয় সংঘচালক ডাক্তৰ ভূপেশ চন্দ্ৰ শৰ্মা ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা ডাঙৰীয়াৰ লগতে আমি সমবায় সমিতিসমূহৰ জিলা উপপঞ্জীয়ক শ্ৰীযুত হেৰম্ব কুমাৰ গায়ন ডাঙৰীয়া আৰু গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ তথা বৰক্ষেত্ৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক নাৰায়ণ ডেকা ডাঙৰীয়াক নিমন্ত্ৰণ কৰিছোঁ। আপুনি বাৰু কুকুৰা পালনেৰে স্বাৱলম্বী হ'ব বিচাৰে নেকি? সোণাপুৰৰ এগৰাকী যুৱকে বিদেশী কুকুৰা পালনৰ জৰিয়তে দাঙি ধৰিছে উৎকৃষ্ট নিদৰ্শন। দেৱ ষ্টাৰ্কি এণ্ড গেনিফল ফাৰ্মিং, য'ত উপলব্ধ বিভিন্ন ধৰণৰ উন্নত মানৰ বিদেশী কুকুৰা।
যদি আপুনিও হব বিচাৰে বিদেশী কুকুৰা পালনৰ স্বাৱলম্বী তেন্তে যোগাযোগ কৰক 9954715609 অথবা 8876195610 নম্বৰত। ডেলিভাৰী উপলব্ধ উত্তৰ পূৰ্বাঞ্চলৰ ভিন্ন প্ৰান্তত। নমস্কাৰ, মোৰ নাম নৱজিৎ দেৱ, মই সোনাপুৰ নাজিৰাহাটৰ বাসিন্দা। আপোনালোকে যদি টাৰ্কি, গিনিফল বা যিকোনো প্ৰজাতিৰ বিদেশী কুকুৰা ল'ব খোজে, বৰ্তমান মই ফাৰ্মখন আৰম্ভ কৰিছোঁ। উন্নতমানৰ চৰাই আপোনালোকে পাব, অসমতে হওক বা অসমৰ বাহিৰতে হওক। এণ্টায়াৰ নৰ্থ আমি ডেলিভাৰীও কৰোঁ, আৰু যদি কাৰোবাক লাগে স্ক্ৰীণত দিয়া নাম্বাৰটোত আপোনালোকে মোক যোগাযোগ কৰিব পাৰে, আৰু আপোনালোকে আহি ফাৰ্মৰ পৰা নিজে চাইও লৈ যাব পাৰিব, আৰু লগতে ডেলিভাৰীৰ ব্যৱস্থা আছে।